লখিমপুৰত এতিয়া ফোন কলক লৈ ৰাজনীতি আৰম্ভ হৈছে জগদীশ ভূঞাই লখিমপুৰ জিলা সভাপতি বিজেপিৰ জিলা সভাপতি ফণী বৰালৈ ফোন কল কৰাৰ বিষয়ে ইতিমধ্যে দৰ্শকসকলে গম পাইছে কিন্তু সেয়াই যথেষ্ট নহয় যে যি জাতীয় পৰিষদ জাতীয় পৰি পৰিষদৰ ভাতৃ সংগঠন জাতীয় যুৱ শক্তি যুৱ শক্তিলৈও ফোন কৰিছে বিজেপিৰ কেন্দ্ৰীয় নেতাই আচৰিত কথা যে ফোন কলক লৈ লখিমপুৰত এতিয়া নতুন ৰাজনীতি আৰম্ভ হৈছে নিৰ্বাচনী দিন চমু চাপি অহাৰ লগে লগে এই ৰাজনীতিৰ যিখন খেল খেলখন আৰম্ভ হৈছে ফোন কলেৰে মোৰ লগত জাতীয় যুৱ শক্তিৰ লখিমপুৰ জিলাৰ সভাপতি সম্পাদক দুয়োজন আছে তেখেতসকলৰ পৰা মই সবিশেষ জানিম যে আপোনালৈ এটা বিশেষ কল আহিছিল বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বৰ পৰা সেই বিষয়ে অকণমান কওকচোন কি কি ক'লে হয় এটা বুলিয়ে নহয় বিজেপিৰ বিভিন্নজন বিভিন্ন ব্যক্তিয়ে আমাৰ লগত যোগাযোগ কৰিছে যে যদি লুইনজ্যোতি গগৈ ডাঙৰীয়া লখিমপুৰত ইলেকশ্যন খেলে তেতিয়াহ'লে তেখেতসকল প্ৰধান বৰুৱা ডাঙৰীয়াক পৰা আঁতৰি থাকি লুইনজ্যোতি গগৈ ডাঙৰীয়াক সহায় কৰিবৰ কাৰণে তেখেতসকল প্ৰস্তুত হৈ আছে এইটো বিজেপিৰ মাজতে এটা বিভাজনমুখী ৰাজনীতি হৈছে বুলি আমি আপোনাক ফোন কৰি সেইটো অফাৰ কৰিছে মানে যে তেওঁলোকে সহায় কৰিব হয় নাম ক'ব পাৰিব নেকি কেনেকুৱা ধৰণৰ নামটো কোৱাৰ পৰা বিৰত থাকিম যিহেতু তেখেতসকলে সেই কথাটো গোপনে ৰাখিছে আপুনি তেখেতক আগতে চিনি পায় নে সেইজন লিডাৰ বা নেতৃত্বক নে নতুনকৈ আপোনাৰ ফোন নাম্বাৰ কালেক্ট কৰি আপোনালৈ ফোন কৰিছোঁ আগতে এসময়ত বিজেপিৰ দায়িত্বত আছিলোঁ সেই হাতত তেখেতৰ লগত এটা সম্পৰ্ক আছে কিন্তু মই সভাপতিৰ পৰা জানিবলৈ যাম যে চাওক যে লখিমপুৰৰ বিধায়ক মানৱ ডাকাই লুণজ্যোতি গগৈক ধুবুৰীত ইলেকশ্যন খেলিবৰ কাৰণে পৰামৰ্শ দিছে ধুবুৰী সেনে বিশেষ সম্প্ৰদায়ে তেওঁক সহায় কৰিব আপুনি কি ক'ব লখিমপুৰীয়া হিচাপে বা আপোনাৰ আপোনালোকৰ প্ৰাৰ্থী এজন ক'ব লাগিব যে জাতীয়তা শিবিৰ জাতীয়তাবাদী শিবিৰৰ শক্তিশালী প্ৰাৰ্থী লুণজ্যোতি গগৈ যদি লুনজ্যোতি গগৈক তেনেদৰে তুচ্চ আছিল্য কৰা যেন উপভোগ অনুভৱ হোৱা নাই এইটো অতিকৈ হাঁহি উঠা কথা কাৰণ আমাৰ জাতীয় যুৱ শক্তি বা জাতীয় পৰিষদৰ বা আমাৰ বিৰোধী ঐক্য মঞ্চই ক'ত ইলেকশ্যন খেলিব আমিহে সমষ্টি নিৰ্ধাৰণ কৰিম তেখেতলোকে ক'বলগীয়া কি তেখেতলোকে আমাক লৈকে ইমান মাথা মানে মাৰিবলগীয়া হৈছে গতিকে সেইটো একেবাৰে হাঁহি উঠা কথা ধুবুৰীত খেলক লখিমপুৰত খেলক ডিব্ৰুগড়ত খেলক সেইটো আমাৰ বিৰোধী ঐক্য মঞ্চই ক'ব তেখেতলোকেতো ক'বলগীয়া তাত কোনো কথা নাই তেখেতলোকেহে ভয় খাইছে জানোচাৰ ডিব্ৰুগড়ত সৰ্বান্বোনাল ইমান ডাঙৰ এজন প্ৰাৰ্থী হাৰি যাব পাৰে সেইটো ভয়তে তেখেতলোকে আমাক এইবিলাক মানে কি মানুহবিলাকক ভীতিগ্ৰস্ত কৰিবলৈ এইবিলাক কথা কৈছে জাতীয় পৰিষদৰ ভাতৃ সংগঠনৰ নেতৃত্ব হিচাপে আপুনি কি অনুভৱ কৰিব যে লখিমপুৰত যদি লুণজ্যোতি গগৈয়ে টিকেট লৈ ইয়াৰ পৰা নিৰ্বাচনত অৱতীৰ্ণ হয় তেতিয়াহ'লে আপোনালোকৰ কেনেকুৱা অনুভৱ হ'ব আমিতো খুবেই আনন্দিত হ'ম কিন্তু এটা কথা তেখেতলোকে যিটো প্ৰচাৰ কৰি আছে যে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক টিকেট দিয়াৰ কাৰণে লুলজ্যোতি গগৈ লখিমপুৰলৈ পলাইছে আমাৰ প্ৰলয়ন ভাৱটো আমাৰ নাই কাৰণ কেলৈ লুৰিণজ্যোতি গগৈ ডাঙৰীয়াই ইমান এটা উদ্যোক্ত কণ্ঠ আছে তেখেতে বেলেগ বিজেপি বা কাৰোবালৈ নগৈ তেখেতে এটা দলক নেতৃত্ব দিছে এতিয়া চাবলৈ গ'লে দীপাংকৰ নাথ দীপাংকৰ নাথটো আজি বিজেপিলৈ গুচি গ'ল গতিকে ভয়াটো কোন লুৰিণজ্যোতি গগৈ ভয়াটো নে দীপাংকৰ নাথ ভৈয়াতো বা আৰু তেওঁলোকৰ লগত যিমানখিনি এতিয়া হৈছে আমাৰতো কোনোদিনে তেওঁক তেখেতলোকৰ লগত কম্প্ৰমাইজ কৰা কিবা কৰা নাই গতিকে কেনেদৰে প্ৰস্তুত হৈ আছে আপোনালোকে আমি দেহ প্ৰাণ চব দিম আমি ইয়াৰ পৰা গৈ ডিব্ৰুগড়ত হ'লেও আমি সহায় কৰিবলৈ যাম বা আৰু লখিমপুৰ আহিলেতো আমি ঊনচৰানোদিত অসম কিন্তু পলায়নবাদীৰ কথাটো যিটো কৈছে যে সেইটো একদম দুৰ্দান্ত মিছা কথা আৰু আমাৰ যিখিনি সমৰ্থক আছে বা যিমানখিনি আমাৰ এইবাৰ ধৰি লওক নুইনজ্যোতি গগৈ ডাঙৰীয়া ভোট দিম বুলি ভাবিছে কিবা ভাবিছে সেইখিনি মানুহক বিতিগ্ৰস্ত কৰিব কাৰণে তেখেতলোকে এইটো ডিব্ৰুগড়ৰ পৰা পলাইছে কিবা তেনেকুৱা এটা কথা তেখেতলোকে নিজে ৰচিত নাটক এইখন দেই এইখন কোনো বেলেগ কথা নাই নিঃসন্দেহে এই ক'ব লাগিব যে প্ৰৰাণ বৰুৱা আজিৰ দিনটোত এজন শক্তিশালী প্ৰাৰ্থী যিহেতু বৰ্তমানৰো তেখেত সাংসদ বা ইলেকশ্যনটো তেখেত জয় জয়ী হৈছিলে কেনেদৰে প্ৰতিহত কৰিবৰ কাৰণে কেনেধৰণৰ ৰণশল ৰণ কৌশল আমাক ক'ব পৰাকৈ ক'ব পাৰিব নেকি প্ৰথম কথাটো হ'লগৈ প্ৰধান বৰুৱা ডাঙৰীয়াই ইয়াত ইলেকশ্যন খেলিম বুলি যিটো প্ৰস্তুতি লৈছে তাতোতকৈ আটাইতকৈ তাৎপৰ্যপূৰ্ণ কথাটো হ'ল বিৰোধী ঐক্য মঞ্চ এতিয়া একত্ৰিত হৈছে আমি বিভিন্ন যিবিলাক ৰাজনৈতিক দল আছে অসমত যেতিয়া একত্ৰিত হৈছে বিজেপি এতিয়া বৰ্তমান থৰহ হৈ কম্পমান এটা অৱস্থা হৈ আছে সেইকাৰণে বিজেপিয়ে এতিয়া অপপ্ৰচাৰ নামি পৰিছে আপোনালোকে এটা কথা চিন্তা কৰি চাওক যে বিজেপিৰ বৰ্তমান অৱস্থাত লখিমপুৰত কিমান ভোট আছে আৰু বাকী যিসকল ৰাজনৈতিক দল আছে এই সকলো ভোট যদি একেলগ হয় তেতিয়াহ'লে বিজেপিৰ তুলনাত সেই ৰাজনৈতিক দলসমূহৰ ভোটখিনি যথেষ্ট বেছি হ'ব সেইকাৰণে গোটেইখিনি একেলগ হোৱা দেখি বিজেপিয়ে ভয়ত এতিয়া বিভিন্ন ধৰণে অপপ্ৰচাৰ চলাবৰ কাৰণে চেষ্টা কৰিছে সেই ফোন কলটোৰ বিষয়ে আৰু কিবা বেলেগ ফোন আহিছিলে নেকি মই ফোন কলটোলৈ গৈছোঁ নহয় আপোনাকে যিটো ফোন কলৰ কথা কৈছে কালি বিজেপিৰ কেইবাগৰাকীও শীৰ্ষ পৰ্যায়ৰ নেতৃত্বই কৈছে যে জগদীশ ভূঞা ডাঙৰীয়াই ফোনযোগে তেখেতসকলক ইলেকশ্যনত সহায় কৰিবৰ কাৰণে কৈছে আমি এই কথাটো ক'ব বিচাৰিছোঁ লুইনজ্যোতি গগৈ ডাঙৰীয়াই এজন সৎ আৰু নিষ্ঠাবান সাহসী জাতীয়তাবাদী সৈনিক জাতীয়তাবাদী নেতা গতিকে সেই তেনে জাতীয়তাবাদী নেতাগৰাকীক ভয়ত তেখেতসকলক কম্প্ৰমাইজ হৈ এইবিলাক অপপ্ৰচাৰ চলাইছে আৰু দ্বিতীয়তে লুনজ্যোতি গগৈ ডাঙৰীয়াই যদি ইচ্ছা কৰিলেহেঁতেন সদৌ অসম ছাত্ৰ সন্থাৰ সন্মানীয় সভাপতি পদত তেখেত অলংকৃত হ'ব পাৰিলেহেঁতেন তেখেতে যদি ইচ্ছা কৰিলেহেঁতেন গাদী আৰু ক্ষমতাৰ যদি তেখেতে ল'বলৈ বিচাৰিলেহেঁতেন তেতিয়াহ'লে তেখেতে বিজেপিত বা অন্য ৰাজনৈতিক দলত অংশ লৈ পেলাই তেখেতে এতিয়া মন্ত্ৰী বা বিধায়ক হৈ থাকিব পাৰিলেহেঁতেন কিন্তু লুইনজ্যোতি গগৈ ডাঙৰীয়া তাৰ সম্পূৰ্ণ বিৰোধ কৰি অসমত জাতীয়তাবাদত সজ্জা ৰাখিবৰ কাৰণে তেখেতে যিটো ৰাজনৈতিক দলৰ জন্ম দিছে সেই ৰাজনৈতিক দলৰ তেখেতে নেতৃত্বত আছে আৰু আমাৰ দৃঢ় বিশ্বাস ডিব্ৰুগড়েই হওক লখিমপুৰৰেই হওক ডিব্ৰুগড়বাসী বা লখিমপুৰবাসী খিলঞ্জীয়া জনসাধাৰণে লুইনজ্যোতি গগৈ ডাঙৰীয়াক জাতীয়তাবাদৰ ধ্বজাবাহক হিচাপে বিপুল ভোটত জিকাই পঠিয়াব বুলি আমি আশাবাদী হয় নিজৰ নিজৰ আচলতে আমাৰ আত্মপক্ষৰ সমৰ্থন বা বিৰোধীক সমালোচনা আঘাই হ'ল ৰাজনীতি কিন্তু লখিমপুৰৰ ৰাজনীতিৰ প্ৰেক্ষাপট অলপ সুকীয়া মই পুনৰ কৈছোঁ যে ৰাজনীতি আৰম্ভ হৈছে ফোন কলেৰে যদি বিজেপিয়ে ফোন কৰিছে এ জে পিলে জাতীয় পৰিষদলৈ ফোন কৰিছে আৰু জাতীয় পৰিষদো কোনোবাই হয়তো বিজেপিলৈ ফোন কৰিছে আৰু সহায় বিচাৰিছে আচলতে ফোন কলৰে আৰম্ভ হোৱা এই ৰাজনীতিৰ যুঁজখন ক'ত কেনেকৈ শেষ হয়গৈ বা শেষ আহি কোনে মাৰে সেয়া পৰৱৰ্তী সময়ত নিশ্চিত হ'ব